Hello guys, welcome back my YouTube channel. আজি নতুন আৰু এটা ভিডিও লৈছো Morpho fingerprint device unboxing কৰিম আৰু এই ডিভাইসটো মই অনলাইন বাই কৰিছো Morpho device official সাইটৰ পৰা আৰু এই ডিভাইসটো আপুনি যদি Amazon বা Flipkartৰ পৰা বাই কৰে 6000 পৰা 7000 টকা পৰ্যন্ত আপোনাৰ দাম লাগিব আৰু এইটো যদি আপুনি Morpho ডিভাইস ডাইৰেক্ট অফিচিয়েল সাইটৰ পৰা আপুনি বাই কৰে তেতিয়া আপোনাৰ 3360 টকা GST সহ পে কৰি আপুনি এটো বাই কৰিব পাৰিব আৰু এই ডিভাইসখন মই আনবক্সিং কৰি আপোনাক দেখুৱাম ইয়াত কি আপোনাৰ ফিচাৰ আছে সম্পূৰ্ণ ডিটেইলছ এই ভিডিওত দেখুৱাম ভিডিওটো সম্পূৰ্ণ শেষলৈকে চাই থাকিব আৰু যদি মোৰ চেনেল নতুন চেনেলটো সাবস্ক্ৰাইব কৰিব সময় নষ্ট কৰি বলক ভিডিওটো আৰম্ভ কৰো আৰু এটো আনবক্সিং কৰি আপোনাক দেখুৱাম এটো হল আপোনাৰ আনবক্সিং এটো হল আপোনাৰ Morpho E3 ডিভাইস তো সাত আপনার এনেকে আপনি পারচেজ করলে এনেকে পাব এটা আপনার প্রায় 1.5 মিটার কেবল আছে আৰু ইয়াত আপনার কিছুমান গাইডলাইনসৰ কিছুমান বস্তু আছে কেনেকে আপনি ইনস্টল কৰিব সম্পূৰ্ণ প্ৰসেস ইয়াত দিয়া আছে আপনি চাই আপনি কেনেকে ইনস্টল কৰিব লাগে কেনেকে এক্টিভ কৰিব লাগে সম্পূৰ্ণ ইয়াত আছে আপনি চাই পেলাই কৰিব পাৰিব এইটো হল আপোনাৰ পারচেজ ট্যাক্স ইনভয়েস আপোনাৰ কিমান দাম সম্পূৰ্ণ এটো মই আপোনাক পুৰা দেখাব নোৱাৰো এইটো প্ৰাইভেচি কাৰণে আৰু এইটো হল আপোনাৰ Morpho ডিভাইস E351 আপুনি এটো যদি Morpho ডিভাইস অফিচিয়েল সাইটৰ পৰা বাই কৰে আপুনি 3360 টকা পে কৰিব লাগিব আৰু এটো সেম যদি আপুনি অনলাইনৰ পৰা বাই কৰে 6 পৰা 7000 টকা পৰ্যন্ত আপোনাৰ পে কৰিব লাগিব ভিডিওটো আজিলৈ ইমানে যদি ভিডিওটো ভাল লাগিছে তা লাইক কৰিব আৰু যদি কিবা খুদিব আছে কমেন্ট কৰিব পাৰে আৰু এই সাইডৰ লিংকটো আমাৰ ডেসক্ৰিপচনত দিম তাত ক্লিক কৰিলে আপুনি এইটো সাইডত গৈ পিনে আপুনি যদি আপোনাৰ প্ৰয়োজন হয় আপুনি বাই কৰিব পাৰিব আৰু এই ফিংগাৰপ্ৰিন্টটো আপুনি পি নিয়াৰ বা CSC বা আপোনাৰ বেংক বিসি কাৰণ আপুনি ইউজ কৰিব পাৰিব আপোনাৰ যদি ৰিটেইলাৰ আছে আপোনাৰ সিম এক্টিভেট কৰিব কাৰণে এইটো প্ৰয়োজন হয় ফিংগাৰ দিয়াৰ কাৰণে আপুনি বাই কৰিব পাৰে ভিডিওটো আজিলৈ ইমানে ধন্যবাদ